Hey guys, welcome back to my Nikunjo official YouTube channel. তো সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। তো গাইস, আজি আমি গৈ আছো এয়া Sirki Waterfall। তো বলক আপোনালোকে এনজয় কৰক ভিডিও। তো গাইস, আপোনালোকে এয়া দেখিছে এয়া হৈছে এয়াৰফিল্ড হয়, Pasigat এয়াৰফিল্ড। তো আপোনালোকে আহিলে চাব পাৰিব, বহুত ডাঙৰ। তো ইয়াতে প্লেন লেণ্ডিং হয়। তো গাইস, বহুত আমি আগবাঢ়ি আহিছো। তো এয়া আপোনালোকে দেখিছে এটা বাগান আছে, গছ আছে পুৰা। তো Pasigat এৰিয়াটো বহুত ধুনীয়া জেগা হয় আৰু চাফা আছে, ৰাস্তাকেইটাও বহুত মজা। তো আপোনালোকে আহি চাই যাব। ফাইনেলি আমি সাইনবোর্ড এটা দেখিছো, লিখা আছে আলং তো বৰ্ডাক তানগিন, এনেকৈ কেইবাটাও জেগা ইয়াৰ পৰা যাব পাৰে যি। তো এইটো ৰাস্তা হয়। তো কিমান টাইম লাগে আৰু এতিয়া তো গাইজ ফাইনেলি আমি পালোঁ। এতিয়া ওপৰত উঠিব লাগিব। তো আমাৰ তিনিজন আছে, আয়ান্দা আছে, থুনু আছে, মুনু আছে। তো এতিয়া ওপৰলৈ উঠি গৈ আছোঁ আৰু লাহে লাহে। তো ভিডিঅ'টো স্কিপ নকৰিব, সকলোৱে এণ্ডিংলৈকে চাব। তো গাইজ এইটো আমাৰ টিকেট কাউণ্টাৰ। ফাইনেলি আমি টিকেট কৰিলোঁ, বলক এতিয়া। সেইটো দেখিছা আৰু অকমান ফাইনেলি ৱাটাৰফল পালোঁ।
গাইজ এয়া দেখিছে মেটুন তো কোনে কোনে মেটুন দেখিছে কোনে কোনে নাই দেখা প্লিজ কমেণ্ট বক্সত জনাব সকলোৱে তো গাইজ নতুনকৈ কোনোবা মোৰ চেনেলটো চাই আছে তেন্তে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট লাইক যিমান পাৰে শ্বেয়াৰ কৰিব আজিৰ ব্লগ ইমানেই সামৰিম লভ ইউ অল দা গাইজ বাই বাই কণ্টিনিউ কৰিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম সকলোকে